বিৰতিৰ পাছত উভতি আহিছো আৰু ইতিমধ্যে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই সবিশেষ জনালে যে আজি আচলতে সদনত তেওঁ কি ক'ব বিচাৰিছিল কিন্তু তেওঁৰ কি কথা শুনা নগ'ল বা শুনিব নিবিচাৰিলে কথা কটাকটি হ'ল আৰু তেওঁক মাৰ্চেল লগাই উলিয়াই পঠিওৱা হ'ল তাৰ পৰিৱৰ্তী সময়ত যিহেতু এন আৰ চি প্ৰসংগ উত্থাপন হৈছিল আৰু আজি এবছৰ সম্পূৰ্ণ হৈছে গতিকে আজিৰ দিনটোত এ পি ডাব্লিউ এখন সংবাদমেলৰ আয়োজন কৰিছিল আছুৰ তৰফৰ পৰাও সংবাদমেলৰ আয়োজন কৰিছিল প্ৰসংগ এন আৰ চি গতিকে এন আৰ চি সন্দৰ্ভতো পাতিব লগা কথা কিছু আছে কাৰণ বহুতে বহু ধৰণৰ কথা আহি পৰিছে অভিযোগো বহু আছে কিছু সংখ্যক বিদেশীৰ নাম সন্নিৱিষ্ট হৈ থকা কথা আহি পৰিছে বা অ' আই কথাও আহি পৰিছে ঠিক তেনেধৰণে চৰকাৰে সেই সমগ্ৰ বিষয়টোলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদানেই নকৰিলে সেই প্ৰসংগ আহি পৰিছে কোভিড সৃষ্টি হ'ল গতিকে ন্যায়ালয়তো সেয়া হৈ নুঠিল ঠিক যেনেধৰণে কোৱা হৈছিলে গতিকে এটা এই মুহূৰ্তলৈকে এন আৰ চি বিতৰ্কিত হৈ আছে লগতে কোভিড প্ৰসংগতে মোৰ মনত পৰিল ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া আজি আপুনি কোভিডক লৈ এটা কথা কৈছিলে ন হয় কোভিডক লৈ পেলাই আমাৰ বিৰোধী তৰফৰ পৰা কংগ্ৰেছ আৰু এ ডি এফে আমি সভাস্থগিত প্ৰস্তাৱ আনিছিলোঁ আৰু মোক যিহেতু যদিও মোক বাহিৰ কৰি দিয়া হৈছিলে প্ৰশ্ন উত্তৰকালৰ সময়ছোৱাত পিছত মই প্ৰৱেশ কৰিব চেষ্টা কৰিছিলোঁ আৰু আমাৰ বিৰোধী তৰফৰ পৰা বিশেষকৈ প্ৰস্তাৱ লোৱা হৈছিলে যে সকলো কাৰ্যসূচী আজি দিনটোৰ বাদ দি কোভিডক লৈ পেলাই আলোচনা হ'ব লাগে কিন্তু যিহেতু অধ্যক্ষ মহোদয়ে ক'ৰবাত বিজেপি দলৰ তেখেতৰ বিজেপি দলটোৰ হৈ তেখেত বিধায়ক হিচাপে জিকি আহিছিল মন্ত্ৰিত্ব নাপালে কিন্তু অধ্যক্ষ সন্মানটো দি থৈছে যাৰ কাৰণে হয়তো এতিয়াও বিজেপি টানটো আছে কাৰণে তেখেত বিজেপি দলক চৰকাৰখনক বচাবৰ কাৰণে আজি কোভিডৰ ওপৰত আলোচনা কৰিব লাগে আজি বহু প্ৰসংগ আছে আজি আমি যদি গোটেই বিষয়ব চাওঁ আমি বিধায়কসকলে তাত আমি দৰমহা দিছিলোঁ আমাৰ 30% আমাৰ দৰমহা কটন কৰা হৈছিল বিভিন্ন অসমৰ ৰাইজে বহুত এনেকৈ দান বৰঙণিত আগবঢ়াইছিলে মুখ্যমন্ত্ৰী সাহাৰ্য পুজিলে আৰু এতিয়া বৰ্তমান চৰকাৰখনে টকা নাই বুলি কৈ আছে আমি যিমানটো জানো কোভিডৰ লৈ পেলাই বিভিন্ন বিভাগ চৰকাৰৰ হাতত 55টাতকৈ অধিক বিভাগ আছে হস্ততাঁত বস্ত্ৰশিল্প জলসিঞ্চন পৰা আদি কৰি ফিচাৰীৰ পৰা আদি কৰি মীনৰ পৰা আদি কৰি বিভিন্ন বিভাগ সেই বিভাগসমূহৰ টকাসমূহ কৰ্তন কৰি পেলাই কোভিডৰ ওপৰত খৰচা কৰিব লাগিছিল কিন্তু খৰচা কেনেধৰণে কৰিছে কিমান খৰচা হ'ল এতিয়া টকা নাই বুলি কৈছে কেইদিনমানৰ পিছত টকা নাইকিয়া হৈ যাব এতিয়া ৰাইজে টেষ্ট কৰিব লগা হ'লে 2000 টকা পৰ্যন্ত টেষ্টত দিব লাগিব খোৱাটো নিজে লৈ আনিব লাগিব এজন যদি কোভিড ৰোগীৰ ওচৰত যায় কোনোবা আত্মীয় যায় তেওঁ আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে এই প্ৰসংগবোৰ এতিয়া ভাৰতক ক'তো তেনেকৈ লকডাউন নাই অসমৰ 3খন জিলাতহে লকডাউন দি থৈছে কথাবোৰ কি ক'ৰবাত বিসংগতি আমি দেখা পাইছোঁ চৰকাৰৰ স্থিতি কি আমি স্পষ্ট এটা স্পষ্টীকৰণ এটা বিচাৰিছিলোঁ তাকে আমাক সুযোগ নিদিলে আলোচনাৰ কাৰণে চৰকাৰী পক্ষ অতি পৰিতাপৰ বিষয়ে মাননীয় বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সদায় কৈ আহে আমি মানুহ অসমৰ ৰাইজে মানে অসম বিধানসভাক আমি অসম পবিত্ৰ বিধানসভা বুলি কওঁ তেনেস্থলত আজি প্ৰথম বিধানসভাৰ অধিৱেশনৰ দিনা বিত্তমন্ত্ৰীগৰাকীয়ে বা তেখেত স্বাস্থ্যমন্ত্ৰীয়ে কোভিডৰ লৈ আলোচনা হ'ব বুলি জানে আমি বিৰোধী আনিছোঁ যোৱাকালি আমি নটিছ দিব লগা হয় আজি তেখেত উপস্থিত নথকাটো কি বুজায় তেখেতকে পলায়ন অনুভূতি লৈছে ক'বলগীয়া আছে আমাৰ বিধায়ক ডাঙৰীয়াই যিটো অভিযোগ কৰিছে বিধানসভাৰ অধ্যক্ষৰ ক্ষেত্ৰত তেওঁ মানে পাৰ্চেলিটি কৰা বা তেনেকুৱা ধৰণৰ কথা এটা তেওঁ ক'ব বিচাৰিছে কিন্তু মই কওঁ যে আমি হয়তো সেইটো কংগ্ৰেছৰ ক্ষেত্ৰত আগতে হৈছে বা তেওঁ দেখা পাইছে সেইকাৰণে হয়তো তেওঁ ভাবিছে যে বিজেপিও তেনেকুৱা কৰিব কিন্তু মই ভাবোঁ যে মাননীয় অধ্যক্ষ মহাশয় যেনেকৈ বিধানসভা চলাইছে ইয়াৰ আগতে তেনেকৈ বিধানসভাত ইমান সুযোগ বিৰোধী পক্ষক ভালকৈ প্ৰকাশ কৰিবৰ কাৰণে কেতিয়াও দিয়া হোৱা নাই সেইটো এটা কথা দ্বিতীয় কথাটো যিটো এন আৰ চিৰ প্ৰসংগ তেখেতে কৈছিলে এন আৰ চিৰ ক্ষেত্ৰত এইখন চৰকাৰে যিধৰণে আগবাঢ়িছে যিধৰণে এই কামবিলাক আগবঢ়াই লৈ গৈছে আগৰ চৰকাৰে সেইটো কথা কেতিয়াও কৰা নাই এওঁ মনত থাকিব যে 2010 চনত যেতিয়া পাইলট প্ৰজেক্ট হৈছিল বৰপেটাত কি ধৰণৰ ঘটনা সংঘটিত হৈছিল সেই বৰপেটাত যিটো আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল গোটেই এন আৰ চি প্ৰক্ৰিয়াটোক বিধি পথালি দিবৰ কাৰণে যেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰা হৈছিল তেতিয়া এওঁলোকৰ চৰকাৰ আছিল কংগ্ৰেছৰ চৰকাৰ আছিল কিন্তু তেওঁলোকে আইন শৃংখলা পৰিস্থিতিটো তেতিয়া মেইনটেইন কৰিব নোৱাৰি তাৰ ভয়ত আনকি এন আৰ চিৰ গোটেই প্ৰক্ৰিয়াটোকে পিছুৱাই দিয়া হৈছিল কিন্তু এন আৰ চিৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ল কেতিয়া যেতিয়া 2014 চনত দিল্লীত মোদী চৰকাৰ হ'ল তাৰপিছত তেওঁলোকে সহযোগ কৰিছে হয় এইটো সুপ্ৰিম কোৰ্টৰ নিৰ্দেশত হৈছে কিন্তু 2016 চনত যেতিয়া আমাৰ চৰকাৰ আহিছে অহাৰ লগে লগে এই প্ৰক্ৰিয়াটো সুন্দৰভাৱে আগবাঢ়ি গৈছে 40 লাখ মানুহৰ এন আৰ চিৰ পৰা নাম কটা যোৱাৰ পিছতো কিন্তু 2010 চনত যেতিয়া পাইলট প্ৰজেক্ট হোৱাৰ সময়ত যেনেকুৱা ধৰণৰ এটা হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিল 4জন মানুহ তাতে নিহত হৈছিল সেনেকুৱা কোনো ঘটনা 40 লাখ মানুহৰ যেতিয়া প্ৰথমতে এন আৰ চিৰ হেৰি হৈছিল তেতিয়া কোনো ধৰণৰ ঘটনা হোৱা নাছিল গতিকে এইবিলাকে চৰকাৰখনৰ সদিচ্ছা
এনআরসি আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত প্ৰকাশ কৰিছে বুলি মই ভাবো কিন্তু অভিযোগ বহু আছে কাৰণ অভিযোগ থাকি বহু আছে মাহিম আমি আহিম এই প্ৰসংগলে হিৰণ্য পাঠৰ ডাঙৰীয়া আছে গতিকে এনআরসি যেতিয়া আহিছে এনআরসি প্ৰসংগ যেতিয়া আহিছে প্ৰসংগ কাৰো আহিব গতিকে সেই সন্দৰ্ভটো পাতিম কিন্তু